পুনৰ দেখিবলৈ পাব মোদী চৰকাৰৰ আচ্ছে দিনৰ নমুনা। মোদী চৰকাৰে প্ৰস্তুত কৰিবলৈ সাজু হৈছে নতুন বিদ্যুৎ সংশোধনী বিল। নমস্কাৰ, আপোনালোকে চাই আছে নিউজ নেক্সট টু জন পলাক্সি। সংসদত অতি শীঘ্ৰে উত্থাপন কৰিব নতুন বিদ্যুৎ সংশোধনী বিল, যিহেতু কেন্দ্ৰ চৰকাৰে দেশৰ নটাকৈ কোম্পানীক দায়িত্ব দিছে বিদ্যুৎ যোগানৰ বাবে। আৰু এতিয়াৰ পৰা আপুনি অধিক মাচুল ভৰিব লাগিব, 15-20 টকা প্ৰতি ইউনিটত ভৰিব লাগিব বিদ্যুতৰ মাচুল। এই মুহূৰ্তত জনাই আছো সেই বিশেষ খবৰটো। মোদী চৰকাৰে আনিছে পুনৰ আচ্ছে দিন, প্ৰস্তুত বিদ্যুৎ সংশোধনী বিল, এতিয়াৰ পৰা ভৰিব লাগিব অধিক মাচুল, নটা কোম্পানীক বিদ্যুৎ বিতৰণৰ দায়িত্ব প্ৰদান। পুনৰ দেশবাসীয়ে দেখিবলৈ পাব মোদী চৰকাৰৰ আচ্ছে দিনৰ নমুনা। কেন্দ্ৰ চৰকাৰে প্ৰস্তুত কৰিছে নতুন বিদ্যুৎ সংশোধনী বিল, এতিয়াৰ পৰা আপুনি ভৰিব লাগিব অধিক মাচুল, কিয়নো মোদী নেতৃত্বাধীন চৰকাৰে সমগ্ৰ দেশৰ বিদ্যুৎ বিতৰণৰ দায়িত্ব দেশৰ মুঠ 9টা কোম্পানীক প্ৰদান কৰিব। 29 নৱেম্বৰৰ পৰা আৰম্ভ হ'বলগীয়া সংসদৰ শীতকালীন অধিৱেশনত চৰকাৰে প্ৰস্তুত কৰিব নতুন বিদ্যুৎ যোগান আইন। বিজুলী সংশোধনী বিল প্ৰস্তুত হোৱাৰ পিছতে প্ৰতি ইউনিট বিল 15-20 টকাকৈ ভৰিব লাগিব। নেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট।